নির্বাচনৰ পাছতে জুই লাগিছে বজাৰত। অত্যাৱশ্যকীয় সামগ্রী, গৃহ নির্মাণৰ সামগ্রীর লগতে পাচলিৰ মূল্যবৃদ্ধিত জুৰুলা ৰাজ্যবাসী। কিন্তু তাৰ পিছতো নীৰৱ যোগান বিভাগৰ লগতে কৃষি বিপণন পৰিষদ, দুয়োটা বিভাগৰ লগতে চৰকাৰৰ নিৰ্লিপ্ততাত অতিষ্ঠ ৰাজ্যবাসী। পাচলিৰ বজাৰত কোনো পাছ পৰি ৰোৱা নাই। জিকা, ফুল, পটল, বেঙেনাৰ সৈতে তাল মিলাইছে আলু পিঁয়াজে, তিয়ঁহ বিলাহীয়েও এৰা নাই। ইতিমধ্যে শতক সম্পূৰ্ণ কৰিছে জলকীয়া। পাচলিৰ অভাৱনীয় মূল্য দেখি মূৰে কপালে হাত দিব লগা হৈছে হাতত মোনাটো লৈ বজাৰলৈ অহা প্ৰতিজন লোকে। সিদিনালৈকে প্ৰতি কেজিত 30 টকাকৈ কিনা আলু পিঁয়াজৰ দাম হৈছে 40 টকা। 40 টকীয়া বিলাহী, তিয়ঁহ, বেঙেনা কিনিব লগা হৈছে 60 টকাকৈ। গাজৰ, পটল, জলকীয়াৰ ফালে চাবলৈকে সাহস নোহোৱা হৈছে খাতি খোৱা ৰাইজৰ। যোগান বিভাগক আমি যোগাযোগ কৰিছিলোঁ, তেওঁলোকে কয় যে শাক পাচলি আলু পিঁয়াজৰ যোগান বিভাগৰ কোনো নিয়ন্ত্ৰণ নাই, চৰকাৰী ব্যৱস্থা, মানে চৰকাৰে যিটো নিয়ম আগতে প্ৰচলন কৰিছিল বৰ্তমান তাক প্ৰত্যাহাৰ কৰিছে। ইমান বস্তুৰ দাম হৈছে, মানে ৰাইজ সৰ্বসাধাৰণ ৰাইজ জীয়াই থাকিব নোৱাৰে, মানুহ এটা হাজিৰা কৰি কেই টকা পায় বাৰু কওকচোন বাৰু। আমি জেনেৰেল পিপুলৰ কথা আমি চিন্তা কৰিব লাগিবতো, এতিয়া চাকৰি কৰা মানুহখিনিৰ কথা মই বাদ দিছোঁ বাৰু, তেওঁলোকক 30,000 টকা 50,000 টকা দৰমহা পায় বেলেগ, যিবিলাক সাধাৰণ জনসাধাৰণ আছে, অটো এখন চলাই চলি আছে, মানুহবিলাকে ৰিক্সা চলায়, ঠেলা চলায়, এই মানুহবিলাকেতো এতিয়া মৰম একদম মৰণৰ ফালে পৰিছে তাৰমানে এইখন বজাৰ তাৰমানে। অলপ পিছত এই দামবিলাক সুধি আছোঁ, প্ৰতিটো বস্তুটো 80 টকা 100 টকাৰ তলত নাই। থাকোঁতে ৰাজ্যত যোগান বিভাগ এটা আছে, বিভাগটো চোৱা চিতা কৰিবলৈ এজন মন্ত্ৰীও আছে, কিন্তু বজাৰত প্ৰতিফলন হোৱা নাই যোগান বিভাগ কিংবা মন্ত্ৰীৰ কাম কাজ। এনে অৱস্থাত অসহায় হৈ পৰিছে খাতি খোৱা জনতা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিৰ্বাচনৰ পাছতে জুই লাগিছে বজাৰত। অত্যাৱশ্যকীয় সামগ্ৰী, গৃহ নিৰ্মাণৰ সামগ্ৰীৰ লগতে পাচলিৰ মূল্যবৃদ্ধিত জুৰুলা ৰাজ্যবাসী। কিন্তু তাৰ পিছতো নীৰৱ যোগান বিভাগৰ লগতে কৃষি বিপণন পৰিষদ, দুয়োটা বিভাগৰ লগতে চৰকাৰৰ নিৰ্লিপ্ততাত অতিষ্ঠ ৰাজ্যবাসী। পাচলিৰ বজাৰত কোনো পাছ পৰি ৰোৱা নাই। জিকা, ফুল, পটল, বেঙেনাৰ সৈতে তাল মিলাইছে আলু পিঁয়াজে, তিয়ঁহ বিলাহীয়েও এৰা নাই। ইতিমধ্যে শতক সম্পূৰ্ণ কৰিছে জলকীয়া। পাচলিৰ অভাৱনীয় মূল্য দেখি মূৰে কপালে হাত দিব লগা হৈছে হাতত মোনাটো লৈ বজাৰলৈ অহা প্ৰতিজন লোকে। সিদিনালৈকে প্ৰতি কেজিত 30 টকাকৈ কিনা আলু পিঁয়াজৰ দাম হৈছে 40 টকা। 40 টকীয়া বিলাহী, তিয়ঁহ, বেঙেনা কিনিব লগা হৈছে 60 টকাকৈ। গাজৰ, পটল, জলকীয়াৰ ফালে চাবলৈকে সাহস নোহোৱা হৈছে খাতি খোৱা ৰাইজৰ। যোগান বিভাগক আমি যোগাযোগ কৰিছিলোঁ, তেওঁলোকে কয় যে শাক পাচলি আলু পিঁয়াজৰ যোগান বিভাগৰ কোনো নিয়ন্ত্ৰণ নাই, চৰকাৰী ব্যৱস্থা, মানে চৰকাৰে যিটো নিয়ম আগতে প্ৰচলন কৰিছিল বৰ্তমান তাক প্ৰত্যাহাৰ কৰিছে। ইমান বস্তুৰ দাম হৈছে, মানে ৰাইজ সৰ্বসাধাৰণ ৰাইজ জীয়াই থাকিব নোৱাৰে, মানুহ এটা হাজিৰা কৰি কেই টকা পায় বাৰু কওকচোন বাৰু। আমি জেনেৰেল পিপুলৰ কথা আমি চিন্তা কৰিব লাগিবতো, এতিয়া চাকৰি কৰা মানুহখিনিৰ কথা মই বাদ দিছোঁ বাৰু, তেওঁলোকক 30,000 টকা 50,000 টকা দৰমহা পায় বেলেগ, যিবিলাক সাধাৰণ জনসাধাৰণ আছে, অটো এখন চলাই চলি আছে, মানুহবিলাকে ৰিক্সা চলায়, ঠেলা চলায়, এই মানুহবিলাকেতো এতিয়া মৰম একদম মৰণৰ ফালে পৰিছে তাৰমানে এইখন বজাৰ তাৰমানে। অলপ পিছত এই দামবিলাক সুধি আছোঁ, প্ৰতিটো বস্তুটো 80 টকা 100 টকাৰ তলত নাই। থাকোঁতে ৰাজ্যত যোগান বিভাগ এটা আছে, বিভাগটো চোৱা চিতা কৰিবলৈ এজন মন্ত্ৰীও আছে, কিন্তু বজাৰত প্ৰতিফলন হোৱা নাই যোগান বিভাগ কিংবা মন্ত্ৰীৰ কাম কাজ। এনে অৱস্থাত অসহায় হৈ পৰিছে খাতি খোৱা জনতা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।